হাই ফ্ৰেণ্ডছ, মই ৰোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চাই আছে এইটো হৈছে এটা ভাটৌ ফুল। চাওক কিমান ধুনীয়াকৈ হৈছে। মই এইটো এখন কাঠৰ টুকুৰাত লগাইছোঁ। এইটো এটা চাওক কিমান ধুনীয়াকৈ হৈ আছে। ইয়াৰ চাইণ্টিফিক নাম হৈছে পেপিলেনিয়াম থেটিয়াৰ্ছ, আৰু আমি জেনেৰেলি ইয়াক ভাটৌ ফুল বুলিও কওঁ, আৰু কিছুমানে ইয়াক পেঞ্চিল অৰ্কিড বুলিও কয়। যিহেতু ইয়াৰ এই পাতবিলাক এইবিলাক পাত এইবিলাক ইয়াৰ পেঞ্চিলৰ নিচিনা, সেইকাৰণে এইবিলাকক পেঞ্চিল অৰ্কিড বুলিও কয়। আৰু চাওক ইয়াৰ মই ৰৈছোঁ মোটামুটি বহাগত ৰৈছিলোঁ। চাওক ইয়াৰ শিপাবিলাক কিমান ধুনীয়াকৈ লাগি গৈছে। এতিয়া এইবিলাক গোটেইখিনিতে লাগিছে, ধুনীয়াকৈ লাগিছে। এইটোতো লাগিছে ধুনীয়াকৈ। চাওক এইটো হৈছে আমি বাখলা বুলি কওঁ। যেতিয়া কাঠ ফাৰে তেতিয়া ছাইডত থাকে যে সেইবিলাক মই এখনত লগাই দিছোঁ। কিমান চাওক গুৰিৰ পৰা চাওক ইয়াৰ এইবিলাক শিপা, এই শিপাবিলাকে কিমান ধুনীয়াকৈ লাগি গৈছে। এতিয়া এইবিলাকো লাগি আছে। ইয়াৰ এইবিলাক শিপা ওলাইছে, ইফালে লাগিব, আৰু যেতিয়া ইয়াৰ ফুল ফুলিব বহুত ধুনীয়া লাগিব। একেলগে এটা ঠাইতে এটা স্পেকত বহুতকেইটা থাকে, মোটামুটি 7-8টাকৈ ফুল থাকে। আপোনালোকেও যদি আপোনালোকৰ ঠাই নাই, গছ নাই বা তেনেকুৱা কি নাই, আপোনালোকে এনেকৈ ৰুব পাৰে, একো অসুবিধা নহয়। এনেকৈ ৰুলে বা পানী পোৱা ঠাইত য'ত বৰষুণ পায় এনেকুৱা ঠাইত ৰাখিলে হ'ল। ৰ'দ পালেও একো নহয়, ইমান বেছি ৰ'দ যদি বেছি ৰ'দ পায় তেনেহ'লে অকণমান অসুবিধা হ'ব পাৰে, কিন্তু কমকৈ ৰ'দ পালে একো নহয়। মোটামুটি 2 ঘণ্টা 1 ঘণ্টা একো নহয় সেইখিনি ৰ'দ। এইটো ইয়াৰ এটা ফুল হৈছিল, ফুলৰ এটা ফল হৈছে। চাওক আৰু য'ত লগাব আপুনি একেলগে বহুতকেইটা লগাই দিয়ক, তেতিয়াহ'লে ফুল ফুলিলে বহুতকেইটা একেলগে ফুলিব। চাওক মই 1, 2, 3, 4টা লগাইছোঁ একেলগে। ইয়াতো আছে মোৰ 1, 2, 3, ইয়াতো 4টাই আছে। গতিকে আপোনালোকে এনেকৈ লগাব পাৰে। আপুনি লগালে এনেকৈ ধুনীয়া হয়। আৰু ইয়াক বাকী একো দিব নালাগে। যদি বৰষুণ নপৰে তেতিয়া আপোনালোকে ইয়াত পানী স্প্ৰে কৰিব, আৰু যদি NPK দিব পাৰে দিলেও হয়, নিদিলেও হয়। মই জেনেৰেলি ইয়াত NPK একো নিদিওঁ, এনেই বৰষুণৰ পানী পাই ইয়াতে এনেকৈ হৈ আছে। এতিয়া মই ইয়াত ৰোৱাৰ উদ্দেশ্য হৈছে, মই কেতিয়াবা যদি ইয়াৰ পৰা বেলেগত লৈ যাব ইচ্ছা কৰোঁ, বেলেগতো লৈ যাব পাৰিম। সেইকাৰণে মই এনেকুৱা ঠাইত লগাইছোঁ। কিছুমানৰ বিল্ডিং বা তেনেকুৱা কি আছে, অট্টালিকা, তেনেকৈ কেতিয়াবা অট্টালিকা থাকিলে কিছুমানৰ গছ গছনি নাথাকে, সিহঁতে এইবিলাক এনেকৈ লগাই বেলকনিত ৰাখিব পাৰে। একো অসুবিধা নাই। বহুতে ভাবে গছত লগাব লাগে। আচলতে গছত নলগালেও হয়, এনে কাঠৰ টুকুৰাত লগালে হৈ গ'ল। কিন্তু বৰষুণৰ পানী পালে অকণমান ভাল। বৰষুণৰ পানী নাপালেও আপোনালোকে, যদি বৰষুণৰ পানী নাপায় তেতিয়াহ'লে আপুনি অকণমান NPK স্প্ৰে কৰিব ইয়াত, আৰু সদায় পানী দি থাকিব। ৰাতিপুৱা এবাৰ, আবেলি এবাৰ। আবেলি নিদিলেও চলিব, ৰাতিপুৱা দিলেও মোটামুটি 6টা 6:30টাৰ ভিতৰত পানী দিব। বৰষুণ পৰি আছে এতিয়া। গতিকে এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু লগতে ছাবস্ক্ৰাইব কৰক, আৰু বেল আইকনটো দবাই দিয়ক। আৰু কিবা জানিবলগীয়া থাকে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব।